নমস্কার প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাধীনতা দিৱসৰ বহুত বহুত শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো মই আৰম্ভ কৰিব লৈছোঁ। আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকে উপকৃত হ'ব পৰাকৈ কিছুমান কথাহে আজিৰ ভিডিঅ'টোত ক'ব বিচাৰিছোঁ, আৰু এই ভিডিঅ'টোৰ পৰা আপোনালোক সঁচাকৈ উপকৃত হ'ব পাৰিব। বৰ্তমান আমাৰ সকলোৰে একোটাকৈ ফেচবুক একাউণ্ট আছে, আৰু আপোনালোকে জানেনে এই ফেচবুক একাউণ্টটোৰ পৰা পইচা ইনকম কৰিব পাৰি, আৰু সেইখিনি কথা মই আজি আপোনালোকক জনাব বিচাৰিছোঁ। এইফালে চাওক, এই ফোনটোত আপোনালোকৰ যিটো ফেচবুক একাউণ্ট আছে, এই ফেচবুকত গৈ আপোনালোকৰ যিটো প্ৰফাইল আছে, সেই প্ৰফাইলটোত চোৱাৰ পাছত এইফালে দেখিছে তিনিটা সৰু সৰু ফুট আছে। এই ফুটটোত চোৱাৰ লগে লগে আপোনালোকে দেখিব এই তলত আছে, চাওক তলত লিখা আছে টাৰ্ণ অফ প্ৰফেচনেল মোড। আৰু ইয়াত যদি আপোনালোকে এইটো অন কৰি দিয়ে, এই প্ৰফেচনেল মোডটো যদি অন কৰি দিয়ে, তেনেহ'লে আপোনালোকৰ যিটো পাৰ্চনেল ফেচবুক আছে সেইটো পেজ হৈ যাব, আৰু তাত আপোনালোকে দিয়া ভিডিঅ'সমূহ মনিটাইজ হ'ব। আগতে ফেচবুক পেজ এটা মনিটাইজ হ'বলৈ প্ৰায় 10,000 ফলোৱাৰ্ছ লাগিছিলে, কিন্তু আজিকালি ফেচবুকে 5,000 ফলোৱাৰ্ছৰ ভিতৰত সীমিত কৰি দিলে। গতিকে আপোনালোকৰ 5,000 ফলোৱাৰ্ছ নিশ্চয় আছে, মানে 5,000 ফ্ৰেণ্ড নিশ্চয় আছে। যেতিয়া আপোনালোকে ডেশ্ববৰ্ড মোডত সেইটো অন কৰি দিব, প্ৰফেচনেল মোডটো অন কৰি দিব, অন কৰাৰ লগে লগে আপোনালোকৰ যিখিনি ফ্ৰেণ্ড আছে সেইখিনি ফলোৱাৰ্ছ হৈ যাব। তাৰপাছত আপোনালোকক আনলিমিটেড লোকে ফলো কৰিব পাৰিব। মোৰ সকলো অনুৰাগী, মোৰ সকলো বন্ধু বান্ধৱীক মই এই টিপছটো শিকাই দিছোঁ। আপোনালোকে এইখিনি কৰি উপকৃত হ'ব পাৰিব। আমাৰ ঘৰলৈ আহি মোক লগ নধৰিলেও হ'ব, বা কাৰোবাক লগ ধৰিব নগ'লে হ'ব। আপোনালোকে কমেণ্ট কৰি জনাবচোন আৰু কিবা জানিব বিচাৰে নেকি, যে আপোনালোকৰ যিবিলাক ভিডিঅ' আছে সেইবিলাক ভিডিঅ' প্ৰস্তুত কৰাৰ কি কি প্ৰচেছ আছে, কেনেধৰণৰ ভিডিঅ'সমূহ দিব লাগে, কেনেধৰণৰ দিব নালাগে, তাত ডেছক্ৰিপশ্যন টাইটেল এইবিলাক কেনেকৈ লিখিব লাগে, আৰু কি কি অপশ্যন আছে, মানে আপোনালোকে যদি জানিবলৈ আগ্ৰহ প্ৰকাশ কৰে তেনেহ'লে মই আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম। কাৰণ ফেচবুকৰ পৰা পইচা উপাৰ্জন কৰিব পাৰি, আৰু মই বিচাৰোঁ যে সকলো স্বাৱলম্বী হওক, সকলোৱে জীৱন বাটত আগবাঢ়ি যাওক। আৰু যিখিনি মই জানিছোঁ সেইখিনি মই জনাই দিবলৈ চেষ্টা কৰিছোঁ, কিন্তু মানে এইটো এটা কোনো চৰকাৰী চাকৰি নহয়, কিন্তু ই এটা ব্যৱসায় প্লেছে হয়। আপোনালোকে যদি ভাল ভাল কণ্টেণ্ট আপোনালোকে বিচাৰি আপোনালোকে আপলোড কৰিব পাৰে, তাৰ পৰা আপোনালোকে সঁচাকৈ কৈছোঁ বহুত উপকৃত হ'ব পাৰিব, পইচাৰ অভাৱৰ পৰাও মুক্ত হ'ব পাৰিব, কাৰণ ইয়াত এটা ভাল আৰ্নিং হয়। আৰু যিখিনি মানে মই জানিছোঁ, আৰু যাতে আপোনালোকেও তাৰ পৰা উপকৃত হ'ব পাৰে, তাৰ কাৰণে মই আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ভিডিঅ' এটা কেনেকৈ প্ৰস্তুত কৰিব, ভিডিঅ'টো ক'ত এডিট কৰিব, থাম্বনেইলটো কেনেকৈ লগাব, এই সকলোখিনি মই আপোনালোকক শিকাই দিবলৈ চেষ্টা কৰিম, কিন্তু তাৰ কাৰণে আপোনালোকৰ সহাৰি লাগিব। যদি আপোনালোকে এই বিষয়সমূহ জানিব বিচাৰে তেনেহ'লে মই বিনামূলীয়াকৈ, মোক কোনো পইচাও নালাগে, কোনেও বহুত কষ্ট কৰি আমাৰ ঘৰলৈও আহিব নালাগে, মই একেবাৰে সহজ সৰল ভাষাত মোবাইলত দেখুৱাই দিম। মই দেখুৱাই দিয়া ধৰণে আপোনালোকে কৰি গ'লে আপোনালোকে নিশ্চয় মানে উপকৃত হ'ব পাৰিব, আৰু আপোনালোকেও একো একোজন ভিডিঅ' ক্ৰিয়েটৰ হ'ব পাৰিব যাৰ সপোন আছে, যিয়ে আনক দেখি ভাবিছে যে ময়ো যদি ভিডিঅ' কৰিব পাৰিলোহেঁতেন। নিশ্চয় পাৰিব, যিহেতু মই পাৰিছোঁ। আপোনালোকে নিশ্চয় জানে মই কেনেকুৱা এক জীৱন যাপন কৰি থকা মানুহ, মই পাৰিছোঁ। মই উচ্চ শিক্ষিতও নহয়, মই কোনো টেকনিকেল লাইনত পঢ়া শুনাও কৰা নাই, মই কোনো টাউনৰ ছোৱালীও নহয়, মই একেবাৰে এখন পিছপৰা গাঁৱৰ মানুহ হয়, আৰু য'ত আমাৰ এনেধৰণৰ কোনো শিক্ষা পোৱাও নাযায়, আৰু মই কাৰো পৰা শিকাও নাই, মই নিজে গুগলত চাৰ্চ কৰি শিকিছোঁ। আৰু ময়ো আপোনালোকক শিকাই দিব বিচাৰোঁ, যাতে আপোনালোকেও জীৱনত উপকৃত হ'ব পাৰে। আৰু বহুতেই একো একোটা ফেচবুক পেজ খুলি থৈছে, তাত তেওঁলোকে বহুত ভুল কৰি থৈছে, যাৰ কাৰণে তেওঁলোকৰ পেজবিলাক গ্ৰ' হোৱা নাই। কি কি ভুল কৰি থৈছে সেই ভুলসমূহ মই জনাই দিব চেষ্টা কৰিম, যদি আপোনালোকে বিচাৰে। যদি আপোনালোকে বিচাৰে যে মোৰ পৰা ফেচবুক সম্বন্ধীয় কথাবিলাক জানিব বিচাৰে, তেনেহ'লে আপোনালোকে মোক ইয়াত কমেণ্ট কৰিব যে আপোনালোকে কি কি বিষয়ৰ ওপৰত জানিব বিচাৰে। আৰু আশা কৰিছোঁ যদি আপোনালোকে জানিব বিচাৰে তেনেহ'লে কমেণ্ট কৰিব, আৰু অন্য ভিডিঅ'বিলাক যদি আপোনালোকে ইয়াৰ পাছৰবিলাকো চাব বিচাৰে তেনেহ'লে মোৰ পেজটো ফ'ল' কৰি থ'ব লাগিব, আৰু ময়ো আপোনালোকৰ পেজবিলাক ফ'ল' কৰি দিম। আমি ইজনে আনজনক যদি সহযোগ কৰোঁ, নিশ্চয় আমি সকলোৱে আগবাঢ়িব পাৰিম। আৰু আজি যিহেতু স্বাধীনতা দিৱস, আৰু স্বাধীনতা দিৱস হ'লেও আমি কাম কৰিবই লাগিব। আৰু ৰাতিপুৱা যিখিনি নিয়ম নীতি আছিলে কৰিলোঁ, এতিয়া বৰ্তমান মই কাপোৰ চিলাই আছোঁ, সেয়া দেখিছে কাপোৰ চিলাই আছোঁ। আৰু চিলাই থকাৰ মাজতে মানে মেচিনত বহি বহিয়ে মই আজিৰ ভিডিঅ'টো মানে খুব কম সময়ৰ ভিতৰতে প্ৰস্তুত কৰিলোঁ, আৰু আশা কৰিছোঁ আপোনালোকে উপকৃত হ'ব। আপোনালোক সকলোৱে কুশলে থাকক, আজিৰ দিনটো উপভোগ কৰক। ধন্যবাদ।